নমস্কাৰ বন্ধু বান্ধৱীসকল, ফাৰ্মিং লাইফ আসাম চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ মাজত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আমি ফাৰ্মত গাহৰিক কিদৰে দানা দিওঁ তাৰ ওপৰত এই ভিডিঅ'টো বনাবলৈ গৈ আছোঁ। গাহৰি ফাৰ্মৰ লগতে মীন পালনত কিছু আপোনালোকক জনাম। আমি পুখুৰীত কিদৰে দানা দিওঁ, কি দানা দি আছোঁ সেইটো আপোনালোকক জনাম এই ভিডিঅ'ৰ জৰিয়তে। আৰু মোৰ ভিডিঅ'সমূহ আপোনালোকে লাইক কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব। আমাৰ লগতে অসমৰ নৱপ্ৰজন্মই কৃষি কৰ্মৰ প্ৰতি যেন আগ্ৰহী হৈ উঠে, সেয়ে আমাৰ চেনেলৰ উদ্দেশ্য। বলকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ইয়াতে আমি দানাখিনি ষ্টক কৰিছোঁ মই ঘৰতে। ফাৰ্মত যিহেতু তেনেকুৱা ঠাই নাই, ঘৰতে ৰাখিছোঁ বস্তুখিনি। আৰু এয়া চাওক, এয়া মোৰ মাছৰ দানা হয়। এইটো মাছৰ কাৰণে আনিছোঁ। এইটো 4 mm আৰু যিহেতু মাছখিনি ডাঙৰ হৈছে তাৰ কাৰণে 4 mm দিব লগা হৈছে। আৰু এয়া মোৰ গাহৰিৰ দানা, এইটো সোণা গোল বুলি ফিনিচাৰ ফিড। এইটো মই গাহৰিখিনি গোটেই ডাঙৰ গাহৰি, সেইকাৰণে ফিনিচাৰ ফিডটো ইউজ কৰিছোঁ। এয়া চাওক ফিনিচাৰ ফিড। ইয়াৰ লগতে মোৰ পুখুৰীত আৰু এটা পুখুৰী আছে, তাতে মানে কি অলপ সৰু সাইজৰ মাছ এৰিছিলোঁ। যিহেতু মই IFC মাছ কৰিছোঁ, ৰৌ ভকুৱা। আৰু ইয়াতে ৰাইচ পুলিচৰ লগতে মাকৈ গুড়ি খলিহৈ এনেকৈ মিক্স কৰিছোঁ। আৰু ইয়াতে মই শুকান গুড় খলিহৈ ইউজ কৰোঁ। এইটো গাহৰিৰ দানাৰ লগত ইউজ কৰোঁ শুকান খলিহৈ। এইটো মানে কম পৰিমাণে দিয়া যায়, আৰু বেছি পৰিমাণে দিলে গাহৰিৰ তিতাটো একদম বেয়া পায়। সেইকাৰণে আপোনালোকে বেছি পৰিমাণে নিদিব, কম পৰিমাণে দিব, যাতে সিহঁতৰ ছালখনৰ লগতে গাহৰিটো একদম চিলচিলীয়া হৈ থাকে। মানে যেতিয়া সৰিয়হৰ খলিহৈ দিব, তেতিয়া গাহৰিজনীও ধুনীয়া এটা চিলচিলীয়া ৰূপ দেখা পাব আপোনালোকে। আৰু কোনো চিকৰা এনেকুৱা ধৰণৰ কীট পতংগ ছালত ইমান সহজে লাগিব নোৱাৰে খলিহৈ দিলে, সেইটো আপোনালোকে জানি লওক। আৰু এইটো ফিড ফিনিচাৰ ফিড, ষ্টাৰ্টাৰ ফিডটো আহে সোণা গোলৰ। আৰু মই গডৰেজো ইউজ কৰি চাইছিলোঁ, মহাৰাষ্ট্ৰ ইউজ কৰি চাইছোঁ, আৰু এইটো সোণা গোল বুলি ইউজ কৰি আছোঁ। এইটো কি ৰিজাল্ট আহে মই গম পোৱা নাই, আপোনালোকক জনাম কি ৰিজাল্ট আহে। বলকচোন মোৰ ফাৰ্মখনলৈ একবাৰো। আৰু এয়া ফাৰ্মত আহি পালোঁ, আৰু এয়া মাৰ লগত দানা দিম আপোনালোকে দেখুৱাই আছোঁ। এয়া চাওক, আৰু এয়া চাওক বইল কচু দি আছোঁ চবকে। আৰু দানা নোপোৱাৰ কাৰণে হাল্লা কৰিছে সিহঁতে। আৰু এইফালে নতুনকৈ ৰুম বনাই আছোঁ। আৰু এই জুগলিৰ লগত বইল কচু দিছোঁ। আৰু এতিয়া আমি যিখিনি দানা মই ঘৰতে তৈয়াৰ কৰোঁ, আৰু ইয়াতে সোণা গোল বুলি যোনটো ফিড দিছিলোঁ সেইটো মিক্স কৰি দিছোঁ। চাওক, আৰু ইয়াতে খলিহৈ আছে, খলিহৈ আছে। পুৰা হাল্লা।
মাছক আমি দানা দিম আৰু এই চব কি সুন্দৰভাৱে দানা খাই আছে আৰু পোৱালিকেইটাও দানা খাব পৰা হৈছে এইকেইটা পোৱালি আৰু এইফালে নতুনকৈ ৰুম বনাই আছোঁ আৰু ইহঁতক চাওক এইটো মোৰ বৰ হয় পুৰা দানাতে একদম ইহঁতো খাইছে আৰু ইয়াৰ পিছত আছে খাচী গাহৰি ইহঁতক চাওক এইটো পুৰা একদম সোৱাদ মগ্ন হৈ আছে আৰু এইফালে মোৰ মাইকী এজনী পোৱালি দিছে আৰু এজনী পোৱালি দিব আৰু চাওক পোৱালিকেইটা পুৰা ষ্ট্ৰং আছে এসপ্তাহ হৈছে মাত্ৰ আৰু সিহঁতে দানা খাই আছে সেইটো ফালে আৰু এইজনী পোৱালি দিয়া নাই মানে বেলেগকৈ ৰাখিব হৈছে কিন্তু ৰুম নাই বাবে দিব পৰা নাই বেলেগ ৰুম আৰু এনেদৰেই মোৰ ফাৰ্মখন বৰ্তমান আৰম্ভ কৰিছোঁ আৰু এইফালে ৰুম বনাইছোঁ বলক এতিয়া ফিচাৰী ফালে যাওঁ আমাৰ দানা লওঁ বলক এয়া আমাৰ পুখুৰী ফালে গৈ আছোঁ এয়া পাই গ'লো আমাৰ পুখুৰী আৰু এয়া পুখুৰীৰ ভিতৰত প্ৰৱেশ কৰিলোঁ এইটো আমাৰ পুখুৰী এতিয়া ইয়াতে দানা দিম আৰু মাছক কিদৰে দানা দিওঁ সেইটো আপোনালোকক জনাম এতিয়া আৰু এয়া চাওক মাছৰ যিটো ফিড কিনিব পায় কমাৰ্চিয়েল ফিডৰ লগত খলিহৈ আৰু ৰাইচ পলিচ মিলাই সানি লৈছোঁ আৰু এইটো আমি ছটিয়াই দিম যাতে সৰু মাছখিনিও পায় আৰু ডাঙৰ মাছখিনিও পায়